সেই সমূহ চিরযুগমীয়া গীত, যি সমূহ গীত আমাৰ আগৰ প্ৰজন্মই বা আমাৰ মহান শিল্পীসকলে গাই থৈ গৈছে, আমাৰ অসমীয়া সংগীত জগতক সমৃদ্ধ কৰি থৈ গৈছে, সেই সমূহ গীত উঠি অহা এই প্ৰজন্মই আজি গাইছে বা গাবলৈ চেষ্টা কৰিছে। মই সেইকাৰণে তোমালোকৰ সংগীতৰ ক্ষেত্ৰখন আৰু ধুনীয়া হওক আৰু ভালকৈ তোমালোকে সংগীতৰ ক্ষেত্ৰখনত আগবাঢ়ি যোৱা, সেয়া আমি শুভকামনা জনালোঁ আমাৰ তৰফৰ পৰা। নেন্সি, আৰু ভালকৈ গীতবিলাক গাবা, ধুনীয়াকৈ শিকিবা, ঠিক আছে? আৰু লগতে বন্দিতা আৰু প্ৰাপ্তিকো দুয়োগৰাকীকে আৰু সুন্দৰ সুন্দৰ গীত গাই যোৱা আৰু আগুৱাই যোৱা, আমি সেয়াই কামনা কৰিলোঁ। আটাইকেইগৰাকীয়ে পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু শেষত বন্দিতা আৰু প্ৰাপ্তিৰ কণ্ঠত আৰু এটি গীত শুনিম আৰু সেই গীতটিৰে আজি সুৰীয়া সময় অনুষ্ঠানৰ পৰা মন জীৱনীয়ে বিদায় ল'ম। গতিকে শেষৰটি গীত বন্দিতা আৰু প্ৰাপ্তিক গাবলৈ অনুৰোধ জনালোঁ। ঠিক আছে, এইবাৰ আশ্ৰয় বোল ছবিখনৰ এটি ধুনীয়া গীত গাবলৈ লৈছোঁ। গীতটিৰ কথা কেশৱ মহন্তদেৱ আৰু সুৰ সংগীত আছিলে ৰমেন বৰুৱাদেৱ, গীতটিৰ কণ্ঠ নমিতা ভট্টাচাৰ্য বাইদেউ। ঠিক আছে, আমি গীতটি শুনি আৰু সেই গীতটিৰে আজি অনুষ্ঠানৰ পৰা বিদায় ল'ম।